নমস্কার স্বাগতম লাইভ আৰু অলৰ ষ্টুডিঅত মই অস্মিতা গৰুখুটি দাজি নচলে উচ্ছেদ অভিযান এক ব্ৰেকিং নিউজ আহি পৰিছে গৰুখুটি দাজি নচলে উচ্ছেদ অভিযান গৰুখুটি দাজি অব্যাহত আছে তীব্র উত্তেজনা পরিস্থিতি নিয়ন্ত্রণের বাবে অর্ধসামরিক বাহিনীর 32টা কোম্পানি অনার ব্যবস্থা করা হয়েছে অরুণাচলৰ পৰা আহি আছে 11টা অর্ধসামরিক বাহিনীর কোম্পানি আনহাতে গুজরাটৰ পৰা আহি আছে 21টা অর্ধসামরিক বাহিনীর কোম্পানি উল্লেখযোগ্য যে বৃহস্পতিবাৰে ঢলপুৰৰ উচ্ছেদ অভিযানৰ সময়ত আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ সংঘৰ্ষত আৰক্ষীৰ লগতে 11জন লোক আহত হোৱাৰ লগতে 2জনকৈ প্ৰতিবাদকাৰী নিহত হৈছিল আৰক্ষীলৈ লক্ষ্য কৰি প্ৰতিবাদকাৰীয়ে শিলগুটিৰ দা জাতিৰে আক্ৰমণ কৰিছিল যাৰ ফলত আৰক্ষীয়ে লাঠিচালনা আৰু গুলীচালনা কৰিবলৈ বাধ্য হৈছিল হাজাৰ হাজাৰ লোকে উচ্ছেদ অভিযানত বাধাৰ সৃষ্টি কৰিছিল পিছত আৰক্ষীৰ গুলীচালনা কৰাৰ প্ৰতিবাদকাৰীয়ে ছত্ৰভংগ দিয়াৰ পিছতে চলোৱা হয় উচ্ছেদ অভিযান আৰু সেই উচ্ছেদ অভিযানৰ দৃশ্য ইতিমধ্যে আমি দেখুৱাইছোঁ আপোনালোকক কেনেদৰে চলিছিল উচ্ছেদ অভিযান যথেষ্ট উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল যাৰ ফলত বাৰখুণ্টীয়া দৰং জিলা বন্ধ ৰাজি আহ্বান জনোৱা হৈছে আৰু এই পৰিস্থিতি বৰ্তমান খাম কাটিছে যদিও চেপা উত্তেজনা এতিয়াও অব্যাহত আছে অঞ্চলত গৰুখুটিত সেয়েহে আজি উচ্ছেদ অভিযান নচলোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে দৰং জিলা প্ৰশাসনে আজিও যিহেতু অব্যাহত আছে তীব্ৰ উত্তেজনা পরিস্থিতির নিয়ন্ত্রণের বাবে ইতিমধ্যে 32টা অর্ধসামরিক বাহিনীর কোম্পানি মোতায়েন করা হয়েছে অনার ব্যবস্থা করা হয়েছে গুজরাট আর অরুণাচলের 11টা অর্ধসামরিক বাহিনীর কোম্পানি গুজরাটের পর আহি আছে 21টা অর্ধসামরিক বাহিনীর কোম্পানি বৃহস্পতিবারে ঢলপুরার উচ্ছেদ অভিযানের সময়সাত আরক্ষী আর প্রতিবাদকারী সংঘর্ষত ইতিমধ্যে আরক্ষীর লগতে 11জন লোক আহত হয়েছে জি এম সি এইচত ইতিমধ্যে চিকিৎসাধীন হয়ে আছে বহুকেইগৰাকী প্রতিবাদকারীর লগতে 3গৰাকী আরক্ষী দুজন প্রতিবাদকারী নিহত হয়েছে এই আরক্ষীর গুলিচালনাত আরক্ষীরা লক্ষ্য করে প্রতিবাদকারী শিলগুটির দা যাত্রীয় আক্রমণ চলাইছিল যার ফলত আরক্ষীয়ে লাঠিচালনা আর গুলিচালনা করবলে বাধ্য হয়েছিল হাজার হাজার লোকে উচ্ছেদ অভিযানত বাধার সৃষ্টি করেছিল প্রতিবাদী কার্যসূচী রূপায়ণ করেছিল আর পরবর্তী সময়ত আরক্ষীর গুলিত ছত্রভঙ্গ দিয়া হয় যদিও বহু সংখ্যক লোকে যি প্রতিবাদী কার্যসূচী আছিল তাত আহত হওয়া দেখি পাওয়া গেছে জি এম সিচর ইতিমধ্যে বহুকেগী আঘাতপ্রাপ্ত চিকিৎসাধীন চলি আছে দুজনক ইতিমধ্যে প্রতিবাদকারী নিহত হয়েছে আর সেইগুলি এনেদৰে চলিছিল গৰুখুটিত কালিৰ দিনটোত উচ্ছেদ অভিযান যি উচ্ছেদ অভিযানত বাধা সৃষ্টি কৰিছিল হাজাৰ হাজাৰ প্ৰতিবাদকাৰী আৰু এজন প্ৰতিবাদকাৰী কেনেদৰে লাঠিচালনা কৰিছিল আৰক্ষীয়ে গৰুখুটি উচ্ছেদ আৰু হত্যালীলাৰ বিৰোধিতাৰে আজিৰ পৰা আজিৰ দিনটোৰ বাবে বাৰখুণ্টীয়া দৰং জিলা বন্ধ ঘোষণা কৰা হৈছে সংখ্যালঘু সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতিৰ আহ্বানত এই বন্ধ ঘোষণা পুৱা 5 বজাৰ পৰা 12 ঘণ্টীয়া দৰং জিলা বন্ধ ঘোষণা কৰা হৈছে আমচু এ এছ এছ পি জমিয়ত নেমচু মুছা ইত্যাদা ফ্ৰণ্টৰ বন্ধৰ আহ্বান এইকেইটা সংগঠনে আজি 12 ঘণ্টীয়া দৰং জিলা বন্ধৰ আহ্বান জনাইছে সংখ্যালঘু সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতিৰ বন্ধৰ আহ্বানত এউ ডি এফেও সমৰ্থন আগবঢ়াইছে পুৱাৰে পৰা দৰং জিলা বন্ধ আছে দোকান পোহাৰ যান বাহনৰ চলাচল আৰু এই বন্ধৰ যি প্ৰভাৱ সেয়া কিছু পৰিমাণে হোৱা পৰিলক্ষিত হৈছে মুছা নামৰ সংগঠনটোৱে যিটোৱে ইতিমধ্যে অভিযোগ আছে 2007-2008 চনত দৰং আৰু ওদালগুৰিত সংঘটিত যি গোষ্ঠী সংঘৰ্ষ সেই গোষ্ঠী সংঘৰ্ষত মুছা জড়িত থকা বুলি শইকীয়া তদন্ত আয়োগে প্ৰতিবেদন দাখিল কৰিছিল আৰু তাৰ পিছতেই নিষ্ক্ৰিয় হৈ পৰা সংগঠনটো পুনৰ এতিয়া ওলাই পৰিছে আৰু এই মুছা নামৰ সংগঠনটোৰ প্ৰৰোচনাতে কালিৰ দিনটোত স্থানীয় ৰাইজ যথেষ্টভাৱে উত্তেজিত হৈ পৰাৰ বুলি সন্দেহ কৰা হৈছে যদিও বা এতিয়া তদন্ত কমিটি গঠন কৰি দিয়া হৈছে এগৰাকী অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ তদন্ত ইতিমধ্যে প্ৰতিবেদন দাখিল কৰা হ'ব হয়তো এই সমগ্ৰ ঘটনাৰ তদন্ত ইতিমধ্যে বিচাৰিছে মুখ্যমন্ত্ৰীগৰাকী আৰু ইতিমধ্যে আমি জনাইছোঁ যে সমগ্ৰ যি ঘটনা সেয়া তদন্তৰ আওতালৈ অহাটো বিচাৰিছে আজি যি দৰং জিলা 12 ঘণ্টীয়া বন্ধৰ আহ্বান জনাইছে বিভিন্ন সংগঠনে সেই সংগঠনসমূহে আচলতে এই বন্ধৰ আহ্বান জনাইছে যদিও সম্পূৰ্ণৰূপে দৰং জিলা বন্ধ হোৱা নাই কিছু পৰিমাণেহে হোৱা দেখিবলৈ পোৱা গৈছে পোৱাৰ ভাগত আমাৰ সতীৰ্থ সাংবাদিক নৱজ্যোতিয়ে দেখুৱাইছিলে সেই দৃশ্য আনহাতে আমি জনাওঁ যে আজি আমচু এ এছ এছ পি জমিয়ত নেমচু মুছা ইত্যাদা ফ্ৰণ্টৰ বন্ধৰ আহ্বান আৰু সংখ্যালঘু সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতিৰ বন্ধৰ আহ্বানত ইতিমধ্যে সমৰ্থন আগবঢ়াইছে এ আই ডি এফেও
আজি যেহেতু বন্ধ ঘোষণা কৰা হৈছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে আজিৰ দিনটো উচ্চেদ অভিযান স্থগিত ৰখা হৈছে যিহেতু গৰুখুটিত কালিৰ দিনটো যথেষ্ট উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হ'ল আৰু সেইবাবে আজি ঘটনাস্থলীত আমাৰ কটিৰ সাংবাদিক ভাস্কৰে জনাইছে যে তাত কোনো ধৰণৰ জে চি বি তাত ৰখা হোৱা নাই এতিয়ালৈকে বা উচ্চেদ অভিযানৰ যিসমূহ বাহন থাকে সেইসমূহ ৰখা হোৱা নাই আমি বন্ধৰ কিছু দৃশ্য আমাৰ হাতলৈ আহি পৰিছে যথেষ্ট অৰ্ধসামৰিক বাহিনী ৰাস্তাই ঘাটে মোতায়ন কৰা দেখিবলৈ পোৱা গৈছে আৰু দোকান পোহাৰ এয়া বন্ধ সম্পূৰ্ণ বন্ধ দেখিবলৈ পোৱা গৈছে কিছু কিছু অঞ্চলত দৰঙৰ বাৰ ঘণ্টীয়া বন্ধৰ আহ্বান আৰু য'ত সংখ্যালঘু সংগঠনৰ সমন্বয়ৰক্ষী সমিতিৰ আহ্বানত দোকান পোহাৰ বা গাড়ীও যাতায়াতৰ ক্ষেত্ৰতো খুব কম সংখ্যক ব্যক্তিগত বাহনৰ চলাচল দেখিবলৈ পোৱা গৈছে দুই এখন বাছ এটা দেখিবলৈ পোৱা গৈছে চলাচল কৰি আছে বাৰ ঘণ্টীয়া দৰং জিলা বন্ধ ঘোষণা যাতে বন্ধৰ সময়ছোৱাতো কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি যাতে উদ্ভৱ নহয় তাৰ বাবে যথেষ্ট সংখ্যক নিরাপত্তারক্ষী তাত মোতায়ন করা পরিলক্ষিত হয়েছে আর তালাশি অভিযান বা আরক্ষীরও অভিযান অব্যাহত আছে আজি সিপাহঝাৰলৈ যাব এ পি চি চিৰ সজাতি দল সভাপতি ভূপেন বৰাৰ নেতৃত্বত সিপাহঝাৰলৈ যাব এই দলটো গৌৰৱখুটিত সংঘটিত ঘটনাৰ বুজ ল'ব এই দলটোৱে দলটোত থাকিব বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়া কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰ আৰু বিধায়ক বসন্ত দাস পুৱা 10 বজাত গৈ উপস্থিত হোৱাৰ সম্ভাৱনা এ পি চি চিৰ এই সজাতি দলটো য'ত ইতিমধ্যে নেতৃত্ব ল'ব ভূপেন বৰাই আৰু তেওঁলোকে ইতিমধ্যে সমগ্ৰ ঘটনা তাত দুখ প্ৰকাশ কৰিছে আৰু ইতিমধ্যে নৱজ্যোতিয়ে জনাইছে যে তেওঁলোকে উপায়ুক্ত কাৰ্যালয়লৈ যাব বা তাত দৰঙতে যিটো কংগ্ৰেছৰ ভৱন তাত তেওঁলোকে বৈঠকত মিলিত হ'ব য'ত থাকিব বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়া কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰ আৰু বিধায়ক বসন্ত দাস ফলে জি এম চি এইচত চিকিৎসাধীন 11 জন আঘাতপ্ৰাপ্ত 3 গৰাকী আৰক্ষী আৰু 8 বেদখলকাৰী চিকিৎসাধীন হৈ আছে গুলীবিদ্ধ 2 গৰাকী প্ৰতিবাদকাৰীক জি এম চি এইচত চিকিৎসাধীন কৰি ৰখা হৈছে জি এম চি এইচৰ অধীক্ষক অভিজিৎ শৰ্মাই সদৰি কৰিছে এই কথা পুনৰবাৰ জনাওঁ যে জি এম চি এইচত ইতিমধ্যেই চিকিৎসাধীন হৈ আছে 11 জনকৈ আঘাতপ্ৰাপ্ত য'ত আছে আৰক্ষী 3 গৰাকী আৰু 8 গৰাকী বেদখলকাৰী গুলীবিদ্ধ 2 প্ৰতিবাদকাৰীক জি এম চি এইচত ইতিমধ্যে চিকিৎসা প্ৰদান কৰি থকা হৈছে আমি তেখেতৰ ভাষ্য আগবঢ়াইছোঁ মেডিকেল কলেজত কালি ৰাতি 11 জন পেচেণ্ট আহিছে 11 জনৰ ভিতৰত পুলিচ পাৰ্চনেল 3 জন আছে তেখেতৰ নাম হ'ল মুনিৰ আহমেদ ডি এছ পিজন অমৃত ৰাজ চৌধুৰী আৰু অপূৰ্বা ৰংহাং তাৰ ভিতৰত মুনিৰ আহমেদৰ ব্লিড হৈছে মূৰত ডুব পাইছে আৰু তেখেতৰ চাব এৰাপনাৰ ব্লিড বুলি কয় ব্ৰেইনৰ ভিতৰত ব্লিডিং হৈছে ইজন পুলিচ পাৰ্চনেল অপূৰ্ব ৰংহাং ভালে আছে ছফ্ট টিচু ইঞ্জুৰি হয় ডি এছ পিজন মিষ্টাৰ চৌধুৰী ভালে আছে পেইং কেবিনত ছফ্ট টিচু ইঞ্জুৰি আৰু তেখেতৰো এটা টেম্পৰেল এৰিয়াত মানে মূৰত এটা খুলি পেলাই ব্লাড জমা হৈছে কিন্তু সেইটো বাহিৰত সেইকাৰণে তেখেত ষ্টেবল হয় আজি চাওঁ যদি চব ঠিকে থাকে উইল ডিচাৰ্জ হিম জেনেৰেল পাব্লিক যোন আহিছে ৰাজিয়া খাতুন তেখেত প্লেইন এক্সৰেত এবডমিনেল পেটত এটা সৰু পেলেট এটা আছে কিন্তু পেলেটটোৱে একো বেছি অনিষ্ট কৰা নাই ভিতৰত বুলি ভাবিছোঁ জলিল হকৰ হাতত ডুব পাইছে তেখেতৰ মেইন ৰাইট হাতখনৰ ফ্ৰেকচাৰ এটা হৈছে আৰু সেই ফ্ৰেকচাৰটো আমি অৰ্থপেডিক্সে চাই পেলাই অৰ্থপেডিক্সৰ আণ্ডাৰত ভৰ্তি কৰি পেলাই ৰাখি থৈছে এতিয়া এই 11 জনৰ ভিতৰত এজনৰে আমি অকণমান চিন্তাত আছোঁ সেইটো হ'ল মুনিৰ আহমেদ যোনজন পুলিচ মূৰত দুখ পাইছে বুলেট ইঞ্জুৰি আৰু এজনৰ থ্ৰু এণ্ড থ্ৰু বুলেট ইঞ্জুৰি আছে সেইজনৰ নাম হ'ল চাহাৰ আলী ক্লিয়াৰ কাট বুলেট ইঞ্জুৰি আমাৰ তাতে 2 জন আছে 2 জন এই 2 জন হ'ল ৰিজিয়া খাতুন যোনটো পেটত গুলিটো আছে আৰু এইজন চাহাৰ আলী
আর ইতিমধ্যে আমি জানাইছো যে গৰুখুটিত আজি নচলে উচ্ছেদ অভিযান। গৰুখুটিত আজিও যেহেতু অব্যাহত আছে উত্তেজনা, পরিস্থিতি নিয়ন্ত্রণের বাবে অর্ধসামরিক বাহিনীর 32টা কোম্পানি অনার ব্যবস্থা করা হয়েছে। অরুণাচলের পৰা আহি আছে 11টা অর্ধসামরিক বাহিনীর কোম্পানি, গুজরাটের পৰা আহি আছে 21টা অর্ধসামরিক বাহিনীর কোম্পানি। উল্লেখযোগ্য যে বৃহস্পতিবারে ঢলপুরার উচ্ছেদ অভিযানের সময় আরক্ষী আর প্রতিবাদকারী সংঘর্ষত আরক্ষীর 11 জন লোক আহত হয়েছিল, আর যেহেতু বর্তমান জিএমসিএইচত চিকিৎসাধীন হয়ে আছে এইসকল লোক আর 2 জন প্রতিবাদকারী নিহত হয়েছিল। আরক্ষীর লক্ষ্য করে প্রতিবাদকারীয়ে যেহেতু শিলগুটি নিক্ষেপ করেছিল, ডা জাতির আক্রমণ করেছিল, আর তারপরে আরক্ষী গুলিচালনা করবলে বাধ্য হয়েছিল। আর ইতিমধ্যে 2 প্রতিবাদকারী নিহত হয়েছে ঘটনাত। কালির দিনটির কিছু কিছু আমি দেখাইছো কেনেদরে হাজার হাজার প্রতিবাদকারী উলাই আসছিল। সোমবারের দিনটি অনুরূপ উচ্ছেদ অভিযান চলছিল, যদিও সেই মেলাখন দেখবলে পাওয়া গেছে যে শান্তিপূর্ণভাবে উচ্ছেদ অভিযান চলি গেছিল, স্থানীয় রাইজে তার সহযোগিতা আগবহাছিল। কিন্তু আজির দিনটি এনে ধরনের ক্ষমা করব বৃহস্পতিবার দিনটি এনে ধরনের পরিস্থিতি হওয়ার ইতিমধ্যে দুঃখ প্রকাশ হয়েছে সচেতন মহলে, আর এই পরিস্থিতি বর্তমানও উত্তেজনাপূর্ণ হয়ে আছে বলে জানিব পাওয়া গেছে। নবজ্যোতি মহন্ত আছে আমার সঙ্গে পুনপুটিয়া সম্প্রচার। নবজ্যোতি, শেহতীয়া খবর আমি আপনার পৰা জানিব বিচাৰিম এই মুহূৰ্তত। নিশ্চয়কৈ ৰশ্মিতা, এই শেহতীয়া খবৰ বুলি ক'বলৈ হ'লে ইতিমধ্যে আমি জিলা প্ৰশাসনৰ লগত যোগাযোগ কৰিছিলোঁ যে আচলতে আজি উচ্ছেদ চলিব নে নচলিব। শেহতীয়াভাৱে আমি খবৰ লাভ কৰিছোঁ, অতিৰিক্ত উপায়ুক্ত মহোদয়ে আমাক জনাইছে যে আজি উচ্ছেদ নচলে, যিহেতু কেইবাটাও কোম্পানী আপুনি উল্লেখ কৰিছে, কেইবাটাও কোম্পানী ইতিমধ্যে আহিছে এই স্থানলৈকে, ঢলপুৰলৈকে উচ্ছেদ চলাবৰ সময়ত থাকিবৰ কাৰণে, আৰু তাৰ বাবে আজি উচ্ছেদ চলোৱাৰ সম্ভাৱনা নাই, অৰ্থাৎ উচ্ছেদ নচলে বুলি যদি জিলা প্ৰশাসনৰ পৰা ঘোষণা কৰিছে, অৰ্থাৎ কাইলৈ উচ্ছেদ চলিব পাৰে, সম্ভাৱনা আছে চলিবলৈ। আৰু আজি যিহেতু দৰং জিলা বন্ধ ঘোষণা কৰিছে কেইবাটাও সংগঠনে, আৰু বন্ধৰ প্ৰভাৱ বুলি যদি আমি কওঁ, দৰং জিলাৰ দলগাঁও অঞ্চলত বন্ধৰ প্ৰভাৱ পৰিছে। দলগাঁও অঞ্চলত দেখিবলৈ পোৱা গৈছে যে কিছু যি বন্ধৰ সমৰ্থক, তেওঁলোকে সমৰ্থকে কিছু গাড়ীসমূহত বাধা দিয়াৰ চেষ্টা কৰিছে, আৰু তেনেহ'লে আৰক্ষীয়ে তেওঁলোকক খেদি পঠাইছে। আৰু আমি যদি মঙলীৰ কথা কওঁ, মঙলীৰ কিন্তু বিশেষ প্ৰভাৱ, বন্ধৰ প্ৰভাৱ নাই। মঙলীত ৰাতিপুৱাৰ পৰা দোকান বজাৰসমূহ খুলিবলৈ আৰম্ভ কৰিছে। আমাৰ আমি পৰিৱেশটো দেখুৱাব বিচাৰিছোঁ মঙলী চহৰৰ, যিহেতু আমি উপস্থিত আছোঁ মঙলী চহৰ। মঙলী চহৰত বা টাউনত ইয়াৰ প্ৰভাৱ বৰ্তমান পৰা নাই, সেয়া নৱজ্যোতিয়ে দেখুৱাইছে মুহূৰ্তত। যদিও বা আজি 12 ঘণ্টীয়া বন্ধৰ আহ্বান জনোৱা হৈছে, 12 ঘণ্টীয়া বন্ধৰ আহ্বান জনোৱা হৈছে, যদিও তাৰ আংশিক প্ৰভাৱহে পৰিছে মঙলদৈ চহৰত। আৰু ইতিমধ্যে আমি জনাইছোঁ যে আজি কংগ্ৰেছৰ এটা সজাতি দলটো তাত উপস্থিত হ'বগৈ। সমান্তৰালভাৱে কালিৰ দিনটো দেখিবলৈ পোৱা গৈছিল যে সাংসদ দিলীপ শইকীয়া, তেওঁ ইতিমধ্যে উল্লেখ কৰিছিল যে উচ্ছেদ অভিযান কেতিয়াও বন্ধ নহয়। কিন্তু আজিৰ দিনটো, কালিৰ পৰিস্থিতিৰ বাবে আজিৰ দিনটো হয়তো সাময়িকভাৱে স্থগিত ৰখা হৈছে, যিহেতু 31টা কোম্পানী মোতায়েন কৰা হ'ব এই উচ্ছেদ অভিযানত, যিহেতু অৰুণাচলৰ পৰা আহি আছে, গুজৰাটৰ পৰা আহি আছে বহুকেইটা কোম্পানী, গতিকে সকলো কোম্পানী অহাৰ পিছত হয়তো পুনৰবাৰ তাত উচ্ছেদ অভিযান চলিব। গৰুখুটিৰ ঘটনাৰ ন্যায়িক তদন্ত ঘোষণা কৰা হৈছে। ৰাজ্য চৰকাৰে ঘোষণা কৰিছে তদন্তৰ কথা। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এগৰাকী অৱসৰপ্ৰাপ্ত ন্যায়াধীশক দিয়া হ'ব তদন্তৰ দায়িত্ব। আৰক্ষীৰ গুলীত নিহত হৈছে 2 লোক, আৰু চৰকাৰে ইতিমধ্যে নিহতৰ সংখ্যা, নিহতৰ যি তথ্য সেয়া নিশ্চিত কৰিছে। আৰু সমগ্ৰ ঘটনা এতিয়া ন্যায়িক তদন্ত ঘোষণা কৰা হৈছে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এগৰাকী অৱসৰপ্ৰাপ্ত ন্যায়াধীশক দিয়া হ'ব তদন্তৰ দায়িত্ব। নৱজ্যোতি পুনৰ আমাৰ সৈতে আছে। নৱজ্যোতি, আমি পুনৰ আপোনাৰ কাষলৈ আহিছোঁ, আৰু ইতিমধ্যে আপুনি জনাইছে যে মঙলদৈত আংশিক প্ৰভাৱ পৰিছে বন্ধৰ, মঙল আমি পুনৰ আপোনাৰ পৰা জানিব বিচাৰিম। হয় নিশ্চয়কৈ ৰশ্মিতা, আংশিক প্ৰভাৱ মঙলদৈত পৰিছে। কিছু সংখ্যক দোকান এতিয়াও ৰাতিপুৱাৰ পৰা খোলা দেখিবলৈ পোৱা গৈছে। আমি মঙলদৈ চহৰৰ পৰিৱেশটোৰ পৰা দেখুৱাইছোঁ, মঙলদৈ যিসমূহ ব্যৱসায় প্ৰতিষ্ঠান ৰাতিপুৱাৰ পৰা খুলিবলৈ আৰম্ভ কৰিছে। আৰু গাড়ীৰ কথা যদি কওঁ, গাড়ী কিন্তু কি চলিছে, আংশিক প্ৰভাৱ পৰা বুলি ক'ব লাগিব। দলগাঁও অঞ্চলসমূহত কিছু প্ৰভাৱ পৰিছে, আৰু যি খাৰুপেটীয়া অঞ্চলত কিছু প্ৰভাৱ পৰিছে, চিপাঝৰ একাংশ অঞ্চলত এই প্ৰভাৱ পৰিছে, আৰু কিছু অঞ্চলত কিন্তু এই প্ৰভাৱ পৰা নাই দেখি কাৰণে দেখুৱাইছে পৰিৱেশটো, যে এই ইতিমধ্যে দোকান পোহাৰসমূহ ৰাতিপুৱাৰ ভাগত খুলিবলৈ আৰম্ভ কৰিছে, দোকান যিসমূহ ব্যৱসায় প্ৰতিষ্ঠান খুলিবলৈ আৰম্ভ কৰিছে। আমি যাম, আমাৰ লগত আছে আছু প্ৰতিনিধি আছে, তেওঁৰ লগত কিছু কথা পাতি যত্ন কৰিম। কালিৰ ঘটনাক লৈ কি তেওঁলোকে কি মন্তব্য প্ৰকাশ কৰিব, কি ক'ব যে কালিয়ে যি ঘটনা সংঘটিত হ'ল, ইয়াৰ পিছত আজি বন্ধ ঘোষণা কৰিছে, আৰক্ষীয়ে গুলীত নিহত হৈছে 2 আৰক্ষীও আহত হৈছে কেইবাজনো, আপোনালোকে
গৈ কালি দেখিছিলোঁ যে আপোনালোকে গৈ নিজে আৰক্ষী আহত হোৱা আৰক্ষীসকলৰ খবৰ ল'ব গৈছিলে। হয়, নিশ্চয়কৈ আমি এই উচ্ছেদ কাৰ্যটো সম্পূৰ্ণ হোৱাটো আমি আগৰ পৰাই দাবী আছিলে আৰু এই উচ্ছেদ কাৰ্য যাতে সম্পূৰ্ণৰূপে উচ্ছেদ কাৰ্য চলায় ইয়াৰ কাৰণে পুনৰবাৰ আমি অসম চৰকাৰ প্ৰশাসনলৈকে আমাৰ দাবী উত্থাপন কৰি আৰু সমান্তৰালভাৱে আমি প্ৰশাসনক এতিয়া আহ্বানো আমি কৰিছোঁ যাতে কাৰো প্ৰাণহানি নহয়, কাৰো প্ৰাণহানি নোহোৱাকৈ তেজৰ যাতে কোনো ধৰণে ক্ষয় নহয়, তেজৰ ক্ষয় নোহোৱাকৈ সম্পূৰ্ণভাৱে এই যি বেদখল হৈ আছে বেদখল সম্পূৰ্ণভাৱে উচ্ছেদ কৰিব লাগে আৰু যি বন্ধ দিছে বন্ধৰ দ্বাৰা কোনো ধৰণৰ আজি এই সমস্যাটো সমাধান নহয় আৰু আমিও এটাই আহ্বান জনাইছোঁ যে চৰকাৰে আৰু প্ৰশাসনে আৰু যাতে কোনো ধৰণৰ তাত হত্যা নহয়, হত্যা নোহোৱাকৈ যাতে উচ্ছেদ কাৰ্য চলে তাৰ কাৰণে পুনৰ আপোনাৰ কাষলৈ যাম। মংগলদৈৰ পৰিস্থিতি আমি আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম আৰু স্থানীয় যি সংগঠন আছে দল সংগঠনৰ প্ৰতিক্ৰিয়া আমি আমি জনতাৰ বাবে উৎসৰ্গা কৰিব লাগিব, অসম মাতৃৰ বাবে উৎসৰ্গা কৰিব লাগিব। মোক কোনোবাই কোনোবাই কয় স্পীড বেছি হৈছে নেকি, বহুত পিছুৱাই আছো, প্ৰত্যেকটো ক্ষেত্ৰতে পিছুৱাই আছো। কোনো মন্ত্ৰী, কোনো বিধায়ক, কোনো সাংসদ, আমি যদি এইবাৰ শুব চেষ্টা কৰোঁ কালে আমাক কেতিয়াও ক্ষমা নকৰে, সময়ে আমাক কেতিয়াও ক্ষমা নকৰে। কাল আৰু সময়ে আমাৰ ফালে চাই আছে। অসমৰ যদি ভাগ্য পৰিৱৰ্তন কৰিব লাগে আমি পৰিৱৰ্তন কৰিব পাৰিম, আৰু যদি আমাৰ ব্যক্তিগত চিন্তাৰে আমাৰ জীৱন যদি আগুৱাই লৈ যাব খোজোঁ আমি ব্যক্তিগত জীৱনত সফল হ'ম, কিন্তু ৰাষ্ট্ৰভক্তি জাতিৰ প্ৰতি থকা আমাৰ শ্ৰদ্ধা ক'ৰবাত নহয় ক'ৰবাত পিছ পৰি যাব। মই ভাৰতীয় জনতা পাৰ্টীৰ প্ৰত্যেকজন কাৰ্যকৰ্তাক অনুৰোধ কৰিম, এই পাঁচটা বছৰ ৰাইজৰ বাবে, এই পাঁচটা বছৰ মোৰ প্ৰিয় জন্মভূমিৰ বাবে, এই পাঁচটা বছৰ অসমৰ বিকাশ আৰু অসমৰ প্ৰগতিৰ বাবে। মই ভাৰতীয় জনতা পাৰ্টীৰ প্ৰত্যেকজন বিষয়ববীয়াক অনুৰোধ কৰিম, সুযোগ ভগৱানে বাৰে বাৰে নিদিয়ে, অসমৰ ভাগ্যলিপিত এক প্ৰকাৰ ক'ব গ'লে গ্ৰহ এতিয়া তুংগত আছে। এই সুযোগ যদি আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ সময় আৰু নতুন প্ৰজন্মই আমাক কেতিয়াও ক্ষমা নকৰিব। মুখ্যমন্ত্ৰীৰ খং। ৰাজ্যিক বিজেপিৰ কাৰ্যনিৰ্বাহকৰ দ্বিতীয়টো দিনত বন্ধ প্ৰেক্ষাগৃহত মুখ্যমন্ত্ৰীৰ খঙৰ ভমক উঠিল সাংসদৰ ওপৰত, পিছে কিয়? সাংসদৰ কাম কাজ দেখি খঙৰ ভমক উঠিল মুখ্যমন্ত্ৰীয়ে, সাংসদক ৰঙা চকু মুখ্যমন্ত্ৰীয়ে। এই প্ৰেক্ষাগৃহটোৰ ভিতৰতে খং উঠিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। প্ৰধানমন্ত্ৰীৰ নিৰ্দেশ নমনা সাংসদক ৰাষ্ট্ৰীয় সাংগঠনিক সাধাৰণ সম্পাদক বি এল সন্তোষৰ সন্মুখতেই মুখ্যমন্ত্ৰীয়ে কৰিলে সমালোচনা। মুখ্যমন্ত্ৰীৰ খঙৰ কাৰণ কি জানেনে? অসমৰ সাংসদে হেনো কাম নকৰে, গতিকে মুখ্যমন্ত্ৰীৰ যুক্তি অসমৰ সাংসদে টিকট বিচৰাৰ নৈতিক অধিকাৰ নাই। উত্তৰ গুৱাহাটীৰ আনন্দৰাম বৰুৱা ক্ষেত্ৰত অনুষ্ঠিত ৰাজ্যিক বিজেপিৰ কাৰ্যনিৰ্বাহকৰ দ্বিতীয় দিনা ৰাজ্যৰ বিজেপি সাংসদৰ ওপৰত অসন্তুষ্টি প্ৰকাশ কৰিলে হিমন্ত বিশ্ব শৰ্মাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্দেশ আছিল অসমৰ সকলো সাংসদে পৰিদৰ্শন কৰক অংগনবাড়ী কেন্দ্ৰ, অসমৰ ল'ৰা ছোৱালীয়ে সুবিধা পোৱা নোপোৱাৰ বুজ ল'ব লাগে সাংসদসকলে। কিন্তু এই ক্ষেত্ৰত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্দেশক গুৰুত্ব নিদিয়াৰ অভিযোগ মুখ্যমন্ত্ৰীৰ। মুখ্যমন্ত্ৰীৰ মন্তব্যত প্ৰতিক্ৰিয়া কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ। মন্ত্ৰী হিচাপে মোৰ দায়িত্ব বহুত বুলি কৈ ক'লে, তথাপিও মই মোৰ সমষ্টিত অংগনবাড়ী কেন্দ্ৰ পৰিদৰ্শন কৰিছোঁ। মই এতিয়া ভাৰত চৰকাৰ মন্ত্ৰী হ'ল আৰু দুটা ডাঙৰ ডাঙৰ বিভাগ আছে, পেট্ৰলিয়াম আৰু লেবাৰ, আৰু গোটেই ভাৰতবৰ্ষত ঘূৰি ফুৰিবলগীয়া। দুদিন আগত নিশ্চয় গম পাইছে নাগালেণ্ডো যাবলগীয়া হৈছে। এনেকুৱা কথা নহয় মই যোৱা নাই, খবৰ লগাব আপোনালোক ধুলীয়া সমষ্টিত ৰামজিছদেলী অংগনবাড়ী চেণ্টাৰত গৈছে আৰু নামো কৈ দিছোঁ, সেই অংগনবাড়ী চেণ্টাৰটো যদি ইচ্ছা কৰে আপোনালোকে এনকুৱাৰী কৰি চাব পাৰে। কিন্তু এইটো হ'ব পাৰে কোনোবা হয়তো সাংসদবিলাক নেযাব পাৰে, কিন্তু আমি নিশ্চয় যাব লাগে, কাৰণ এই অংগনবাড়ী চেণ্টাৰত আমি যথেষ্ট পইচা দিওঁ। ৰাজ্যিক বিজেপিৰ কাৰ্যনিৰ্বাহকৰ দ্বিতীয় দিনাৰ আৰম্ভণিতে কেন্দ্ৰীয় সাংগঠনিক সাধাৰণ সম্পাদক বি এল সন্তোষৰ উপস্থিতিত বিজেপিৰ সাংসদ, বিধায়ক আৰু জিলা সভাপতিৰ উপস্থিতিত অনুষ্ঠিত হৈছিল চিন্তন বৈঠক। এই চিন্তন বৈঠকতে জিলা সভাপতিসকলকো সকীয়নি মুখ্যমন্ত্ৰীৰ। ঘৰত বহি থাকিলে দল নচলে, কোনোবাই নোৱাৰিলে ত্যাগ কৰক দায়িত্ব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বন্ধ প্ৰেক্ষাগৃহৰ ভিতৰত সাংসদৰ বিৰুদ্ধে যিখিনি অসন্তুষ্টি ব্যক্ত কৰিলে, সেই অসন্তুষ্টি
সন্তুষ্টিলে কেনেধৰণে ৰূপান্তৰ কৰিব সাংসদসকলে সেয়া কিন্তু সময়ৰ এক প্ৰশ্ন হৈ ৰব। তাৰ লগতে জিলা সভাপতিসকলৰ প্ৰতি যিখিনি তেওঁ অসন্তুষ্টি ব্যক্ত কৰিছে সেই অসন্তুষ্টিও জিলা সভাপতিসকলে কেনেধৰণে সন্তুষ্টিলে বদলি কৰি তেওঁলোকে দলৰ বাবে কাম কৰিব পাৰে সেয়াও আচলতে সময়েহে ক'ব। কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে মই উত্তৰ গুৱাহাটীৰ পৰা ৰাজু বৰুৱা নিউজ। ঘূৰিছো বাতৰি মাছলৈ। ফটোগ্ৰাফাৰ বিজয় বনিয়াক গ্ৰেপ্তাৰ। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে গ্ৰেপ্তাৰ কৰা হৈছে বিজয় বনিয়াক। দৰঙৰ উপায়ুক্ত কাৰ্যালয়ৰ ফটোগ্ৰাফাৰ আছিল বিজয় বনিয়া। গৰুখুটিত বৰ্বৰভাৱে আক্ৰমণ কৰিছিল এজন প্ৰতিবাদকাৰীক আৰু তাৰ পিছতেই কৰা হৈছে গ্ৰেপ্তাৰ বিজয় বনিয়াক। ফটোগ্ৰাফাৰ বিজয় বনিয়াক গ্ৰেপ্তাৰ। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে ইতিমধ্যেই বিজয় বনিয়াক গ্ৰেপ্তাৰ কৰা হৈছে। বিজয় বনিয়া হৈছে দৰঙৰ উপায়ুক্ত কাৰ্যালয়ৰ ফটোগ্ৰাফাৰ। নবজ্যোতি আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ। নবজ্যোতি, পুনৰ আপোনাৰ কাষলৈ আহিছোঁ আৰু ইতিমধ্যে আপুনি জনাইছে যে বিভিন্ন দল সংগঠনে ইতিমধ্যে ব্যক্ত কৰিছে যাতে উচ্ছেদ অভিযানত পুনৰ যাতে এনেধৰণৰ যি অপ্ৰীতিকৰ পৰিস্থিতি সেয়া উদ্ভৱ নহয়। পুনৰ আপোনাৰ কাষলৈ আহিছোঁ আৰু সেইটোৱা খবৰ আমি পুনৰ আপোনাৰ পৰা জানিব বিচাৰিছোঁ, যিহেতু আজি তাত উচ্ছেদ অভিযান নচলে বাকী কেনেধৰণৰ প্ৰতিক্ৰিয়া তাত দেখিবলৈ পোৱা গৈছে। নিশ্চয়কৈ আজি উচ্ছেদ অভিযান নচলে, ইতিমধ্যে উল্লেখ কৰিছে যে আছুৰ ফালৰ পৰা যে এই যি উচ্ছেদ, এই উচ্ছেদ চলিব লাগে। কাৰণ এই উচ্ছেদ পূৰ্বেও আছুই এই ক্ষেত্ৰত দাবী জনাই আহিছিলে যে উচ্ছেদ চলাব লাগে। আৰু আজি যিহেতু আমি কৈছোঁ যে আজি যিহেতু বন্ধৰ ঘোষণা কৰিছিল দৰং জিলা বন্ধ, আৰু এই বন্ধৰ প্ৰভাৱ আংশিক প্ৰভাৱ পৰা দেখিবলৈ গৈছে মঙলদৈ চহৰত। যদি আমি কওঁ দোকান পোহাৰসমূহ কিন্তু সম্পূৰ্ণ খুলিছে, দোকান এই মঙলদৈ চহৰত কিন্তু বন্ধৰ প্ৰভাৱ নাই। দলগাঁৱত কিছু প্ৰভাৱ পৰিছে, মঙলদৈ চহৰত নাই। 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আজি গাড়ী চলাচলৰ ক্ষেত্ৰত কিছু আংশিক প্ৰভাৱ পৰিছে, কেছ চলিছে কিছু চলা নাই। পুনৰ যাওঁ আমি, আমাৰ লগত আছে কালি যি ঘটনা সংঘটিত হৈছিল আচলতে দুৰ্ভাগ্যজনক, দুজন লোকৰ মৃত্যু হ'ল। আৰু যি ঘটনা সংঘটিত হৈছিল সেই ঘটনাৰ তদন্ত ইতিমধ্যে ঘোষণা কৰিছে, কি ক'ব এই সন্দৰ্ভত? চাওক, আমি তদন্ত ঘোষণা কৰিছে, ইয়াক আদৰণি জনাইছোঁ, কিন্তু সমান্তৰালভাৱে যাতে উচ্ছেদ কাৰ্য কোনো কাৰণত স্থগিত নহয় এই কথাটো অসম চৰকাৰ প্ৰশাসনে নজৰ ৰাখিব লাগে। আৰু ইয়াত 100% যাতে উচ্ছেদ পৰে এইটো আমাৰ দৰং জিলা ছাত্ৰ সন্থাৰ আমাক দীৰ্ঘদিনীয়া দাবী, আৰু এই যিটো দাবী আছে এতিয়া ফলপ্ৰসূ কৰাৰ সময়। গতিকে এইখন চৰকাৰে যাতে 100% উচ্ছেদ কৰে, আৰু যিহেতু সেইসমূহ চৰকাৰী মাটি অবৈধভাৱে তাত বেদখল কৰি আছে, আৰু সেইসকলক সেই তাত বেদখলী যিসকল লোক আছে সেইসকলক এতিয়া চৰকাৰ বা প্ৰশাসনে আন এটা উপযুক্ত তেওঁলোকক সংস্থাপনৰ কাৰণে আন এডোখৰ ঠাই যিহেতু দিছে, গতিকে ইয়াত অশান্তি হোৱাৰ কোনো ধৰণৰ কাৰণ নাই। আৰু তাত অন্যান্য সংগঠনসমূহে, সংখ্যালঘু ৰাইজক প্ৰতিনিধিত্ব কৰা যিসমূহ সংগঠন আছে সেই সংগঠনসমূহে যাতে সংযম ৰক্ষা কৰি প্ৰশাসনৰ লগত তেওঁলোকে আলোচনা বিলোচনা কৰি সেইসকলৰ লোকে যাতে ন্যায় পায়, সেইসকলৰ ন্যায়ৰ কাৰণে তেওঁলোকে কাম কৰিব লাগে। কিন্তু তেওঁলোকে স্বাৰ্থ, মানে তেওঁলোকৰ স্বাৰ্থ পৰিপন্থীয়ে বা তেওঁলোকক উচিতাই ভালে যাতে কোনো সংগঠনে বা কোনো ধৰণৰ সংখ্যালঘু প্ৰতিনিধিয়ে যাতে তেওঁলোকক উচিতাই কোনো ধৰণৰ যাতে অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি নকৰে, ইয়াৰ কাৰণে আমি সকলো পক্ষলৈকে আমি আহ্বান জনাইছোঁ। আকৌ আৰু সকলোৱে যাতে সংযম ৰক্ষা কৰি আমাৰ যি বেদখলৰ সমস্যাটো আছে সেই সমস্যাটো স্থায়ীভাৱে সমাধান হ'ব লাগে। আমি 35 বছৰ ধৰি আমি ৰাজপথত চিঞৰি আছোঁ এই কাৰণে, আৰু এই চৰকাৰখনে সম্পূৰ্ণভাৱে যাতে ইয়াৰ কাৰণে উচতনি নিদিয়াকৈ কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি উদ্ভৱ নোহোৱাকৈ যাতে এই উচ্ছেদ অভিযান চলে তাকে কামনা কৰিছে এই বিভিন্ন স্থানীয় দল সংগঠনৰ প্ৰতিনিধিসকলে। এয়া আছিল আমাৰ পোনপটীয়া সম্প্ৰচাৰ মঙলদৈৰ পৰা। আৰু ইতিমধ্যেই নৱজ্যোতিয়ে জনাইছে যদিও বা দৰং জিলা বন্ধৰ আহ্বান জনোৱা হৈছে 12 ঘণ্টীয়া মঙলদৈত, কিন্তু ইয়াৰ কোনো ধৰণৰ প্ৰভাৱ পৰা নাই, মঙলদৈ চহৰত ইয়াৰ প্ৰভাৱ পৰা নাই, কিন্তু দলগাঁও বা তাৰ আশে পাশে অঞ্চলসমূহত ইয়াৰ কিছু প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে। আৰু ইয়াৰ লগতে লাইভ আৰু এতিয়া বিদায় লৈছোঁ, নমস্কাৰ। ৰাইজিং স্পৰ্টছ শ্বাইনিং নৰ্থ ইষ্ট নিউজ 18 যিটো পদক্ষেপ আজি লৈছে প্ৰগ্ৰেমটোৰ কাৰণে, তাৰ বাবে সুন্দৰ পদক্ষেপ এটা লৈছে, আৰু তাৰ বাবে আমি উইচ কৰিছোঁ অল দ্য বেষ্ট। 18 মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20%